Chennai Express. Next level. জয় আই অসম জয় অসম পাঁচটা 48 হ'ল আৰু আমাৰ ৰাতিপুৱা প্লেন আছিল 5টা বজাত যোৱা 6টা বাজিব আৰু এতিয়া পোহৰে নাই। হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ৰাতিপুৱাই অকণমান আগত আৰম্বল বীচ আৰু ইয়াৰ পৰা কমচে কম 3 ঘণ্টা 3.5 ঘণ্টামান ৰাস্তা দেখাইছে, মানে 120 কিলোমিটাৰমান হ'ব। স্কুটি লৈ যাম নৰ্থ গোৱা টু চাউথ গোৱা। ট্ৰাই এটা কৰি চাম, যাই পাওঁ নে নাপাওঁ নাজানো। যদি যাই নাপাওঁ বেলেগ এটা জেগা হ'লেও যাম। আপোনালোকে থাম্বনেল চাই গম পালে দুধসাগৰ গৈ পাম নে নাপাম। মই কিন্তু গম পোৱা নাই এতিয়ালৈকে আমি দুধসাগৰ যাই পাম নে নাপাম। হোটেলৰ পৰা আধা ঘণ্টা ৰাস্তা আহিলোঁ, 4:30 বাজিল, ৰাতি 6টাত ওলাইছিলোঁ আৰু এতিয়াও মানে পূৰা আন্ধাৰে হৈ আছে। আৰু এতিয়া বাজিল 7টা, অলপ অলপ এতিয়া ৰ'দটোতো দেখা পোৱা নাই, কিন্তু পোহৰখিনি আহিছে অলপ অলপ। সঁচাকৈ আমাৰ পৃথিৱীখন কিমান ধুনীয়া। আমি গৈ আছোঁ আৰু ৰাস্তাটো কিমান ভাল ভাল জেগা দেখা পাইছোঁ হিচাপে নাই, কিন্তু ৰখা নাই আমি, কাৰণ আমি সোনকালে যাই পাব লাগিব দুধসাগৰ, কাৰণ বেছি দেৰি হ'লে তাতে ভিতৰত সোমাব নিদিয়ে। আৰু যাই থাকোঁতে মানে এইখিনি অলপ এনেকুৱা এটা ধুনীয়া জেগা দেখা পালোঁ, নোৰোৱাকৈ মানে থাকিব নোৱাৰিলোঁ। জেগাত আহিছিলোঁ, বাইক লৈ গৈছিলোঁ। মই টাটা দিছোঁ, মোকো টাটা দিছে, সেনেকৈ আপোনালোকে টাটা দিব, আপোনালোককো টাটা দিব। কমচে কম 1.5 ঘণ্টা পংকজে চলালে আৰু 1.5 ঘণ্টা ৰাস্তা আছে, মই চলাম। অ'কে পাইছোঁ এইখিনি জেগাৰ নাম এতিয়া কলেম গোৱা। আৰু এতিয়া মোৰ বন্ধু এজন আহি আছে, মোৰ বন্ধু এজন থাকে মলেমত, সি আহি আছে, সিও যাব আমাৰ লগত। আহি যা নয়ন আহি গ'ল। মই ভবা নাছিলোঁ আমি যে এনেকুৱা টাইমত আহি পাম, কাৰণ বহুত দূৰৰ পৰা আহিছোঁ, 3.5 ঘণ্টামান লাগিছে এইখিনি আহি পাওঁতে। আৰু এইফালে পাৰ্কিং, আমি স্কুটিখন পাৰ্কিঙত থৈ দিলোঁ, 50 টকা লৈছে পাৰ্কিঙত। মই মানে জাষ্ট হেলমেটটো মই পিন্ধি কিনে গুচি গৈছিলোঁ, আকৌ এতিয়া মই হেলমেটটো থ'ব গৈ এতিয়া ৱাটাৰফলছলৈকে যাবৰ কাৰণে কিবা টিকেট কাটিব লাগে, আৰু চাগে কিবা জীপৰ পৰা এনেকৈ লৈ যাব বুলি মই সুধিছোঁ। গভৰ্ণমেণ্টৰ জীপ আছে। ৰঙা চশমাটো ভাল লাগে, ৰ'দত পূৰা জিলকে, আৰু কেমেৰাটো ভালকৈ দেখা পায় মানে ৰঙা চশমাটো লগালে, সেইকাৰণে ক'লাটো বুলি ৰঙাটো লগালোঁ। টিকেট কাটিবৰ কাৰণে বহুত দীঘল লাইন ইফালে, এইপিনে নয়নে টিকেট কাটি আছে ভিতৰত। অ'কে, আমাৰ টিকেট কটা হৈ গ'ল। এতিয়া আমি এইফালে লাইফ জেকেট কাৰণে এক্সট্ৰা পইচা দিব লাগে ন? কিমান 30 টকা কৰি নে 40 টকা? 40 টকা কৰি লাইফ জেকেটৰ কাৰণে এক্সট্ৰা পইচা দিব লাগে। আৰু টিকেটৰ পইচা এজনৰ কিমান কৰি? 590 টকা। 590 কৰি এজনৰ টিকেটৰ পইচা, আৰু মোৰ পইচাটো নয়নে দিছে দেই, নয়ন থেংক ইউ। আৰু এতিয়া আমি এনেকুৱা গাড়ীত যাব লাগিব, গাড়ীত এটা গাড়ীত 7জন মানুহ যাব লাগে, মানে এতিয়া 7জন মানুহ হোৱাৰ পিছত এখন গাড়ী ৰাওনা হ'ব ডাইৰেক্ট দুধসাগৰলৈ। এতিয়া ইয়াৰ পৰা ওলালোঁ 40 মিনিটমান লাগিব দুধসাগৰলৈ ইয়াৰ পৰা। আমাৰ মেইন যোনখন গাড়ী, এইখন গাড়ীত আমি য'ৰ পৰা টিকেট কাটি আহিছোঁ এজনৰ 600 টকাকৈ লৈছে। আকৌ ইয়াতে কিবা এটা গেট পাছ দিব লাগে, গেট পাছ আকৌ এজনৰ 50 টকাকৈ দিব লাগে, কিবা এইটো নাজানো চিষ্টেমটো। আৰু কেমেৰা 30 টকা। দাদা, আমাৰ অসমৰ দাদা লগ পালোঁ, নগাঁৱৰ পৰা আহিছে। দাদাৰ নামটো? স্বপ্ননীল বৰা। অ'কে, এইপিনে বৌ আহিছে লগতে, বৌ হাই দি লওক এবাৰ। আপোনালোকৰ ব্লগত জয় আই অসম। জয় অসম, বঢ়িয়া। পূৰা আমি অসমবাসী ৰাইজ এতিয়া গৈ আছোঁ হেৰি লৈ, দুধনৈ ৱাটাৰফলছ। আৰু এইপিনে আছে নয়ন। কি ক'লোঁ, কি কৈছোঁ মই ভুলকৈ ক'লোঁ ন? দুধনৈ ক'লোঁ নেকি? দুধসাগৰ ৱাটাৰফলছ, মানে এক্সাইটেড হৈ গৈছোঁ বহুত। এতিয়া এনেকৈ লাইফ জেকেট লগাই যাব লাগিব। আৰু এতিয়া 10:40 হ'ল, আৰু আমি 12:10 আহি পাব লাগিব আকৌ, মানে চেম গাড়ীত, যোনখন गाड़ी আহিছিল সেইখন गाड़ी আমাক আকৌ লৈ যাব रिटर्न। कहाँ से है भैया? एमपी इंदौर से भैया। एमपी इंदौर से। कैसा मजा आ रहा है? बहुत मजा आ रहा है। और कहाँ घूमे आप गोवा में? अभी गोवा में सारे बीचेस घुमा, और ओके ओके ओके, मतलब
ओके और जो भी टेम्पल और चर्च। ओके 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 भैया का मतलब शॉर्ट बहुत अच्छा लगा है, सही है, स्टाइलिश है। वाह। इसका गाड़ी नंबर कितना? 311 অলপ খোজকাঢ়ি যোৱাৰ পিছত মেইন দুধসাগৰ ৱাটাৰফলছটো পাম আৰু এইফালে এটা ব্ৰিজ পালোঁ। এইটো ৱাটাৰফলছৰে পানী চাগে আহি আছে এইফালে বৈ। ৱাও আৰু মেইন যোনটো ৱাটাৰফলছ তাতে চেন্নাই এক্সপ্ৰেছ শ্বাহৰুখ খানৰ চেন্নাই এক্সপ্ৰেছৰ শ্বুটিঙো হৈছিলে। আপোনালোকে মেইন বিকাশ পুৰা এক্সাইটেড হৈ আছে এতিয়া য়েছ মই মানে কি কৈ আছে কি মই নিজে নাজানো। দুধসাগৰটো মই দুধনৈ বুলি কৈ দিছিলোঁ আৰু ৱাটাৰফলছটো মই বীচ বুলি কৈ দিছিলোঁ। আৰু যোনটো মেইন ৱাটাৰফলছ তাতে সকলোৱে জানে और मेन कितना जाना पड़ेगा ऊपर में और कितना जाना पड़ेगा किमान दूर से 5 मिनट और 5 मिनट যাব লাগিব ওপৰত ओके फाइनली पाई গলো ओ माय गॉड This is Dudhsagar waterfalls. My God! আৰু একদম ওপৰত দেখা পাইছে এইটো একদম ওপৰত এইটো এটা ট্ৰেইন ৰেল লাইন আছে। আপোনালোকে দেখা পালে এইফালে ওপৰত ট্ৰেইন গৈছে চেন্নাই এক্সপ্ৰেছ ইয়াতে শ্বুটিং হৈছিলে। ভাগ্যৱান মোৰ হাতত মোবাইলটো আছিল আৰু DSLRটো মই তাক দি দিছিলোঁ, নহ'লে মই শ্বটটো ল'ব নোৱাৰিলোঁ হয়। আছে মাছ হাতেদি মাছ ধৰিব পাৰি। আৰু কেমেৰাটো পানীত নপৰিলে হ'ল, মই পৰিবলৈ কথা নাই। Panggas! On আছে মাছ এফালে পুৰা ভৰি মই দি দিছোঁ, ভাগ্যৱান একো কৰা নাই, নহ'লে মই ভৰিটো আহাৰ বুলি গ্ৰহণ কৰি দিলে হ'ল। কেনেকুৱা মজা ওকে ৰিটাৰ্ণ টু য'ত গাড়ী আছে তাতে গৈ আছোঁ আৰু 12:15 আমি আমাক যাই পাব দিছিলে। এতিয়া 12টা বাজিল, ফটাফট ওলাই যাওঁ। আৰু এইবিলাক জেগাত আহিলে কেতিয়া ঘপকৈ টাইমটো গুচি যায় গমেই নাপায় অলপ। আৰু এইফালে ফৰেইনাৰবিলাক আৰু বহুত আহি আছে, মানে 24 ঘণ্টা ইয়াতে পূৰা টুৰিষ্ট ভৰ্তি হৈ থাকে। অ' ব্লগ হাই ব্লগ কৰি আছে, এইফালে ব্লগ কৰি আছে। ব্লগিং ভাই যাতা বাই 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 বাই। আহি পালোঁ ৰিটাৰ্ণ আমি য'ৰ পৰা গৈছিলোঁ আৰু এইখিনি জেগাৰ নাম হ'ল পলেম। এতিয়া কিবা এটা খাম। এইখিনি জেগাখিনিৰ নাম হ'ল মলেম, গোৱা মলেম। খানা অৰ্ডাৰ দি দিছোঁ, খানা আহি আছে একদম। এতিয়া আমি গোৱাৰ একদম লোকেল খানা খাম। পিছলা মাছ লৈছে এইটো আৰু এইপিনে এইটো লৈছোঁ আমি। এইটো কি মাছ পংকজ? এইটো মোৰচা। এইটো একদম লোকেল একদম সাগৰৰ মাছ হয়, মোৰচা মাছ। এটা কাটা নাই। আৰু তেলটো আপোনাৰ নাৰিকল তেলেদি বনাইছে। নহয় চব নাৰিকল তেলেদি বনাই ন? এইটো যিমান খানা বনাই আপোনালোকে জানে, ইয়াতে যোনে যোনে আহিছে নাৰিকল তেলেদি মানে খানাবিলাক বনায়। হা নাৰিকল দিয়ে দালি টেষ্টি নহয়। আমি যোনটো ৰাতিপুৱা যোনটো শ্বৰ্টকাট ৰাস্তা দি আহিছিলোঁ, মানে আৰম্ভৰ বিচৰ পৰা দুধসাগৰলৈকে যোনটো ৰাস্তা দি আহিছিলোঁ, ৰাস্তা কি নহয়? ৰাস্তাটো কি ডেঞ্জাৰ না? ৰাস্তা বহুত ডেঞ্জাৰ আছে, বাঘ পালো কিলা এইটো গধূলি হ'লে বোলে বন্ধ কৰি দিয়ে ৰাস্তা। ইমান ডেঞ্জাৰ ৰাস্তা, ইমান ডেঞ্জাৰ ৰাস্তা দি আহিছোঁ আমি।
খানা একদম বকৱাচ একদম ভাল লগা নাই খানা খাই কিনে পূৰা মানে এই মাছটো ফ্ৰাই মাছটোৱে ভাল লাগিছে ইয়াতে হাঁহি আছে ইটো পূৰা দবাই খাইছে নহয় নাই ইয়াতে থাকে যে এইখিনি পূৰা পাৰে মই পাৰা নাই একদম খানা একদম পাৰাই খাব কাৰণে নাৰিকল তেল চাপ চুপ খাইছে নাৰিকলটো খাই আছে এতিয়া আমি ৰিটাৰ্ণ আমাৰ হোটেলত নাযাওঁ আমি পালোলেম যাম পালোলেম আমি চাউথ গোৱাত যাম আমি তাতে আমি ভাবিছোঁ আজি থাকিম কাৰণ আমি অহাকালি আকৌ বাটাৰফ্লাই বিচ অহাৰ কথা আছিল চ' আমি নাযাওঁ আমাৰ য'ত হোটেল আছিল তাতে যাব হ'লে আকৌ 3 ঘণ্টা যাব লাগিব 3 ঘণ্টা ৰাস্তা আৰু এতিয়া কমচে কম 2টামান বাজিলে আকৌ আমি তাতে গৈ আকৌ কালি ৰাতিপুৱা আহিম বুলি ভাবি আছোঁ বাটাৰফ্লাই সেইকাৰণে আমি ভাবিছোঁ যে কম দামতে যদি পাই যাওঁ পালোলেম বিচৰ ওচৰতে থাকি দিম আজি চাই লওঁ এতিয়া তাতে যাই কিনে কি হয় ঠাণ্ডা পেপচি খাই এতিয়া আমি যাওঁ নয়নে গিফ্ট দিছে নয়নে আজি আমাক বহুতখিনি ঘূৰাইছে বহুত আমাক হেল্প কৰিছে থেংক ইউ ছ' মাছ নয়ন তুমি গুৱাহাটী আহিবা গুৱাহাটী আহিলে ফোন কৰিলে হ'ল অ'কে ঠিক আছে ভাল লাগিল তেনেহ'লে লগ পাই এতিয়া আমি যাই থাকোঁ পালোলেম বিচ যাম এতিয়া পালোলেম বিচৰলৈকে কমচে কম 70-80 কিলোমিটাৰমান হ'ব মানে 1.5-2 ঘণ্টা লাগিব এতিয়া ইয়াৰ পৰা বাই স্কুটি এতিয়া আমাৰ লগত চিকেন লেগ পিচ হৈ গ'ল এইপিনে 2টা ৰাস্তা আছে 1, 2 এতিয়া আমি পলোলেম বিচটো কোনফালে যাম সুধিম ৰ'বা भैया एक सेकंड रुकिए तो भैया पालोलेम बीच किधर जाएगा पालोलेम बीच साउथ गोवा किधर जाएगा पालोलेम बीच है ना इधर जाने से कहाँ मिलेगा नहीं दोनों रोड एक ही है देखिए हाँ, वो ये आने का वो जाने ओके ठीक है थैंक यू भैया চিকেন লেগ পিচ হৈ গ'ল এইপিনে কিবা হয় এইপিনে আমি এনেই টেনশ্যন লৈ আছোঁ আৰু মানে GPS চাবৰ কাৰণে মোবাইলটো মানে নেটৱৰ্ক পোৱা নাই আমি সেইটো কাৰণে GPS চাব পৰা নাই চিকেন লেগ পিচ জাষ্ট ৰুমত সোমালোঁ পালোলেম বিচৰ ওচৰতে ৰুম লৈছোঁ আমি আজিৰ কাৰণে ৰুমটো লৈছোঁ মানে আজি ইয়াতে থাকি কিনে কালি অলপমান ওচৰে পাজৰে কিবা কিবি বিচ ফুৰিব আছে ফুৰি কিনে আকৌ আমি ৰিটাৰ্ণ আমাৰ য'ত পুৰণা ৰুম আছে তাকৰ আজি দিনটো বহুত কষ্ট হৈছে বহুত বাইক চলালোঁ মুখৰ অৱস্থা বেয়া হৈছে আৰু ক'লা ইয়াতে যদি 1 মাহমান থাকোঁ পূৰা মুখ ক'লা হৈ যাব সেইকাৰণে আৰু ফৰেনিয়াৰবিলাকো ইয়াতে গোৱাত সেইকাৰণে আহে সিহঁতে মানে পূৰা ৰ'দৰ তাপটো ল'ব আহে গাত মানে টেন হ'ব কাৰণে আহে সিহঁতৰ মুখবিলাক মানে বহুত স্কিনবিলাক বহুত বেছি বগাটো সেইকাৰণে সিহঁতে মানে অলপমান স্কিনটো অলপ মিঠা পৰিণা কৰিব আহে সিহঁতে মই মানে জানা মতে এইখিনি ইনফৰমেশ্যন পাইছোঁ আৰু আমি যেতিয়া স্কুটি লৈ আহিছিলোঁ বিচৰ ওচৰত মানে আমাৰ আন্ধাৰ হৈ গৈছোঁ আমি স্কুটিখন থৈ কিনে আমি অলপমান তাতে ইনকুৱাৰী কৰিব গৈছিলোঁ মানে কালি কি প্লেন কৰিব পাৰি বুলি আহি চাওঁ স্কুটিত পাম্প নাই মই ভাবিছিলোঁ কোনোবা পাম্প এৰি দিছে নেকি কিন্তু পাম্প এৰি দিয়া নাছিলে আমি লাষ্ট টাইম আজি ৰাতিপুৱা য'ত পাম্প দিছিলোঁ তাতে বস্তুটো অলপ ঢিলা কৰিছিল আপুনি 5-6 কিলোমিটাৰমান গৈ আছোঁ হাৱা ভৰাবৰ কাৰণে আৰু হাৱা ভৰাবৰ কাৰণে পেট্ৰল পাম্প বিচাৰি বহুত দিনে আহি ল'লোঁ ৰাস্তাও ভয়ানক অলপ ভয়ংকৰ লাগি আছে এতিয়া পাম্প ভৰাই ল'লোঁ এইফালে ৰাতিপুৱা 5টা বজাতে উঠিছিলোঁ আৰু 6টা মানত তাৰ পৰা ওলাই আহিছিলোঁ ইমান দূৰ 3.5 ঘণ্টা বাইক চলাই কিনে আহি আকৌ দুধসাগৰ বিচ ফুৰি আকৌ তাৰ পৰা আহোঁতে এটা গধূলি হৈ গ'ল ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব কি কৈছোঁ নাজানো আৰু ইমান বেছি ভাগৰ লাগিছে মানে ব্লগিঙত মই কি কৈ আছোঁ মই নিজে নাজানো আপোনালোকে গোৱাৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব কম সময়ৰ ভিতৰত যিমানখিনি জাগা পাৰিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু বহুত কিবা কিবি কথা ক'ম বুলি ভাবিছিলোঁ দিনত যেতিয়া মানে বহুত ট্ৰেভেল কৰি থাকিলে কথাবিলাক পাহৰা যায় মানে মই বহুত আৰু কিবা কিবি কথা ক'ম বুলি ভাবিছিলোঁ কিন্তু পাহৰি গ'লোঁ এতিয়া কথাবিলাক হ'ব যদি মনত আহে নেক্সট ভিডিঅ'ত ক'ম চ' টিল দেন টাটা বাই বাই জাগাবিলাকৰ নাম ইমান কনফিউজ এতিয়া আমি য'ত বৰ্তমান আছোঁ মালোলেম ন অঁ মোলামৰ পৰা আমি এতিয়া পলিয়াম বোলে পালোলেম আৰু অৱস্থা একদম বেয়া হৈ গৈছে আপোনালোকেতো ব্লগটো দেখা পালে